আৰু এই মুহূৰ্তৰ এটি গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াব লৈছো। অসমতো বানৰ মহাপ্ৰলয়, লক্ষীমপুৰৰ নাওবৈচাত বানৰ মহাপ্ৰলয়, নাওবৈচাত ছিঙি দিলে চিংৰা নদীৰ মথাউৰি, আৰু চমুৱা গাঁৱত জলপ্ৰলয়ত দিশহাৰা ৰাইজ, হঠাৎ অহা বানত থৰকাচুটি হেৰুৱালে ৰাইজে। আৰু NHPC-ত সংঘটিত হোৱা ঘটনাৰ পাছতে চিংৰা নৈৰ কালৰূপ জলমগ্ন হয় চমুৱা, দৰঙীয়া আৰু শলমৰীয়া, লগতে মেৰচুক গাঁও। আৰু জলপ্ৰলয়ত ঘৰ ভেটি হেৰুৱাই এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ। আৰু গুজৰাট মহাৰাষ্ট্ৰ প্ৰবল বৰষুণৰ পাছতে ঘণ্টাত যিহেতু 150 কিলোমিটাৰতকৈ অধিক বেগত আহিছিল ধুমুহা, নখন ৰাজ্যৰ ইতিমধ্যে সতৰ্কতা বাণী জাৰি কৰা হৈছিলে। তাৰ পাছতে এতিয়া NHPC-ৰ সংঘটিত হোৱা ঘটনাৰ পাছতে চিংৰা নৈত কালৰূপ দেখিবলৈ পোৱা গৈছে। লক্ষীমপুৰৰ নাওবৈচাত বানৰ মহাপ্ৰলয়, নাওবৈচাত ছিঙি নিলে চিংৰা নদীৰ মথাউৰি, চামুৱা গাঁৱত জলপ্ৰলয়ত দিশহাৰা ৰাইজ, হঠাৎ অহা বানত থৰকাচুটি হেৰুৱালে এতিয়া স্থানীয় লোকে, জলমগ্ন হয় চমুৱা, দৰঙীয়া, শলমৰীয়া, লগতে মেৰচুক গাঁও। আৰু জলপ্ৰলয়ত ঘৰ মাটি হেৰুৱাই দিশহাৰা হৈছে এতিয়া ৰাইজ। আপোনালোকক সমগ্ৰ দৃশ্যাংশ দেখুৱাইছোঁ টেলিভিশ্যন স্ক্ৰীণত, আপোনালোকে দেখিবলৈ পাইছে লক্ষীমপুৰত সংঘটিত হৈছে বানৰ মহাপ্ৰলয়, লক্ষীমপুৰৰ নাওবৈচাত সংঘটিত হৈছে এই মহাপ্ৰলয়। নাওবৈচাত ছিঙি নিলে চিংৰা নদীৰ মথাউৰি, চামুৱা গাঁৱত জলপ্ৰলয়ত দিশহাৰা হৈছে এতিয়া স্থানীয় লোক, হঠাৎ অহা বানত থৰকাচুটি হেৰুৱাইছে স্থানীয় লোকে। উটি গৈছে গোহালিৰ গৰু, লগতে ডেকা বুঢ়া সকলোকে উদ্ধাৰ কৰাৰ চেষ্টা কৰিছে একাংশই। NHPC-ত সংঘটিত হোৱা ঘটনাৰ পাছতে এতিয়া চিংৰা নৈৰ কালৰূপ দেখিবলৈ পোৱা গৈছে। জলমগ্ন হৈছে চমুৱা, দৰঙীয়া, শলমৰীয়া, লগতে মেৰচুক গাঁও। আৰু জলপ্ৰলয়ত ঘৰ মাটি হেৰুৱাই দিশহাৰা হৈছে এতিয়া স্থানীয় লোক। মানুহ মানুহ কিমান উঠি গৈছে নেকি, চিন্তা কৰিছে নেকি? আৰু এইফালে মানুহখিনি আমি যোৱা নাই বাৰু, ইমান কাৰণ নাই, অকল এই এটা ঘৰে আপোনাৰ প্ৰব্লেম দিয়ে, তাৰ ভিতৰত বোলে মানুহ আছে ওলাব পৰা নাই, ব্যৱস্থা কৰি ওলাই যাব পাৰিলে ভাল হ'ব। পানী মানে হঠাৎ আহি গ'ল নেকি বানপানী? গৰু দুৱাৰে পানী আপোনালোকৰ চাউল একো নাই, চব ভিজি গ'ল।